যোৱাকালি মোৰ লগৰ এজনী আহিছিলে আৰু তাই অহাৰ আগতে মোক কৈছিলে তই নাৰিকলৰ কেকটো বনাবি, তেতিয়াহে মই তহঁতৰ ঘৰলৈ যাম। গতিকে কথামতেই কাম, ৰাতিপুৱাই পৰা কেকটো বনাবৰ কাৰণে মই লাগি গ'লোঁ আৰু ভাবিলোঁ কেকটো যদি বনাইছোঁৱেই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। গতিকে মই কেমেৰাটো অন কৰি ল'লোঁ। এই নাৰিকলৰ কেকটো যেতিয়া মই বনাওঁ, এই কেকটোত মই আটা বা ময়দা ব্যৱহাৰ নকৰোঁ। তথাপিও কেকটো খাবলৈ খুব কোমল আৰু স্পঞ্জি হয়। আশা কৰিছোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব। এটা মই নাৰিকল, মিডিয়াম চাইজৰ নাৰিকল, ওপৰৰ ক'লাখিনি আঁতৰাই এনেকৈ ৰুকনিখনৰ ডাঙৰ চাইজটোৰে ৰুকি ল'লোঁ। ইয়াতে আমাক কেকটোৰ কাৰণে এবাটি নাৰিকল লাগিব, বাকীখিনি নাৰিকল মই বেলেগ এটা ৰেচিপিত ব্যৱহাৰ কৰিম। গতিকে একেলগতে গোটেইখিনি ৰুকি ৰাখিলোঁ। এতিয়া ইয়াতে মই এবাটি চুজি লৈছোঁ। যিটো বাতিৰে নাৰিকলখিনি লৈছিলোঁ সেইটো বাতিৰে ইয়াতে এবাটি চুজি ল'লোঁ। জোখখিনি যেতিয়া একুৰেট হয় তেতিয়া ৰেচিপিটো ভাল হয়। লগতে ইয়াতে মই আধা বাটি চেনি দিলোঁ। এইখিনি মই মিক্সি জাৰটোতে খুব মিহিকৈ পিচি ল'ম। তেতিয়া চুজিখিনি বেলেগকৈ আমি তিয়াই ৰাখিবও নালাগে। ইয়াতে আপোনালোকে গোন্ধৰ কাৰণে ভেনিলা এচেঞ্চ বা যিকোনো বেলেগ এচেঞ্চ দিব পাৰে। মই 3টা ইলাইচিহে দিছোঁ। নাৰিকল কেকত এনেকৈ অকণমান ইলাইচি দি দিলে ইয়াৰ টেষ্টটো মোৰ বেছি ভাল লাগে। এতিয়া ইয়াতে দিছোঁ 2টা ডিম। ডিম দুটাও একেলগতে ইয়াতে খুব মিহিকৈ ইয়াতে গোটেইখিনি ব্লেণ্ড কৰি ল'ম। আধা গিলাচ গাখীৰ লৈছোঁ। গাখীৰখিনি আগতীয়াকৈ গৰম কৰি ঠাণ্ডা কৰি ৰখা গাখীৰ, মানে এতিয়া নৰ্মেল টেম্পাৰেচাৰতে আছে। গোটেইখিনি গাখীৰ একেবাৰতে দিয়া নাই, অলপমান গাখীৰ দি খুব মিহিকৈ অকণো ইয়াত গোটা নথকাকৈ ইয়াতে এইখিনি ব্লেণ্ড কৰি ল'লোঁ আৰু ডাঙৰ বাতি এটালৈ গোটেইখিনি বাকি ল'লোঁ। ইয়াতে মই ডিম দিছোঁ। ডিমৰ সলনি আপোনালোকে ইয়াত আধা কাপ ফ্ৰেছ দৈ ব্যৱহাৰ কৰিব পাৰে। আৰু এইটো মই 6 ইঞ্চি কেক টিন লৈছোঁ। কেক টিনটোত আগতেই ৰিফাইন তেল সানি মই আগতীয়াকৈ ৰেডি কৰি ৰাখিছিলোঁ। একে জোখতে এখন বগা পেপাৰো চাইজত কাটি সেইখনো তাতে বহাই দিলোঁ। সৰু ষ্টীলৰ টিফিন বাতিটো বনাব পাৰে। আৰু ইয়াতে এতিয়া আধা কাপ ৰিফাইন তেল দি গোটেইখিনি খুব ভালকৈ মিক্স কৰি ল'লোঁ। এচামুচ বেকিং পাউডাৰ আৰু যিখিনি আমি নাৰিকল ৰুকি ৰাখিছিলোঁ নাৰিকলখিনি দিলোঁ। এতিয়া লাহে লাহে গোটেইখিনি মিক্স কৰিছোঁ। আৰু ইয়াৰ বেটাৰটো বহুত বেছি ডাঠ বা বহুত বেছি পাতলা কৰিব নালাগে, মিডিয়াম থিকৰ হ'ব লাগে। অকণমান মোৰ বেছি ডাঠ যেন লাগিছে, গতিকে ইয়াতে মই আৰু 2 চামুচমান গাখীৰ দি গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ। আৰু কেকটো আজি মই যিহেতু কেৰাহীত বনাম, গতিকে কেৰাহীখনো মই খালীকৈ গেছৰ ফ্লেমটো একেবাৰে ল'ত ৰাখি 10 মিনিটৰ কাৰণে খালীকৈ কেৰাহীখন গৰম কৰি লৈছোঁ। যিদৰে আমি অ'ভেনটোত প্ৰিহিট কৰি লওঁ, ঠিক একেদৰে অ'ভেনত যদি আপোনালোকে বনায়, অ'ভেনটো 160 বা 180 ডিগ্ৰীত 10 মিনিটৰ কাৰণে প্ৰিহিট কৰি ল'ব। ওপৰত অলপমান ৰুকি লোৱা নাৰিকল আৰু অকণমান মই পিস্তা দিলোঁ। আপোনালোকে নিজৰ পচন্দ মতে সজাব পাৰে। আৰু আমাৰ কেৰাহীখনো খুব ভালদৰে প্ৰিহিট হৈ গৈছে। অকণমানি এখন প্লেট দিছোঁ, ডাইৰেক্ট আমি নবহাওঁ, ইয়াৰ কাৰণে অকণমানি প্লেট এখন দি দিছোঁ। সৰু ষ্টেণ্ডো দিব পাৰে। এতিয়া খুব ভালদৰে ঢাকি দিছোঁ যাতে ভিতৰৰ বতাহটো ওলাই নাযায়। গৰম ভাৱটো ওলাই যাব নোৱাৰাকৈ ঢাকি দিছোঁ আৰু গেছৰ ফ্লেমটো ল' কৰি কেকটো মোৰ সিজিবৰ কাৰণে 55 মিনিট লাগিলে। আৰু কেকটো যেতিয়া চেক কৰিব, এনেকৈ প্ৰথমতে মাজত এনেকৈ শলাডাল ভৰাই চাব। যদি অলপো কেঁচা বেটাৰ লাগি নাহে তেতিয়া গম পাব কেকটো হৈ গৈছে বুলি। যদি কেঁচা বেটাৰ লাগি আহে তেতিয়া কেকটো আৰু ভালদৰে 10 মিনিটমানৰ কাৰণে সিজিব দিব। অৱশ্যে সময়টো অকণমান আগপিছ হ'বও পাৰে, কাৰণ টেম্পাৰেচাৰটোৰ ওপৰতে ডিপেণ্ড কৰে, বা কেৰাহী বা প্ৰেছাৰ কুকাৰ অ'ভেনত বনালেও অকণমান টাইমটো আগপিছ হয়। এতিয়া ভালদৰে ঠাণ্ডা হোৱাৰ পিছত মই ছাইডবোৰ এনেকৈ চুৰি এখনে অকণমান কাটি লৈছোঁ। এৰায়ে থাকে, তথাপিও অকণমান কাটি দিছোঁ, তেতিয়া উলিয়াওঁতে ভাগি নাযায়। আৰু খুব সাৱধানেৰে কেকটো মই ডিম'ল্ড কৰি ল'লোঁ। এই কেকৰ ৰেচিপিটো যদি আপোনালোকে চাই ভাল পাইছে, ভিডিঅ'টো লাইক কৰিব আৰু পাৰিলে নিজৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰো কৰিব পাৰিব। আৰু কেনেকুৱা ধৰণৰ ৰেচিপি আপোনালোকে এই চেনেলটোৰ পৰা চাব বিচাৰিছে কমেণ্ট এটা কৰি জনাবচোন। আৰু নতুন নতুন ৰেচিপিৰ বিভিন্ন ধৰণৰ ৰেচিপিৰ ন'টিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। লগতে আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ।